আছোঁ এছ কে নেটৱৰ্ক আসাম চেনেলটিলৈ। আৰু মই আজি আপোনালোকক এই ভিডিঅ'টিত জনাবলৈ লৈছোঁ কৃমিৰ বিষয়ে। কৃমি ৰোগ যদি হয়, অৰ্থাৎ আপোনাৰ পেলু বুলি কোৱা হয় সাধাৰণ ভাষাত, আপোনাৰ যদি পেলু হয় বা কৃমি হয় কি কৰিব লাগে, কি খালে আপোনালোকৰ ভাল হ'ব, অৰ্থাৎ আৰু কি খালে আপুনি এই ৰোগৰ পৰা বাচি থাকিব পাৰিব, সেই বিষয়ে এই ভিডিঅ'টিত জনাবলৈ ওলাইছোঁ। যদি আপোনাৰ পেলু হোৱা বা কৃমি হোৱাৰ লক্ষণ দেখা দিছে, এই লক্ষণসমূহ প্ৰথমতে জনাইছোঁ। টোপনিত সাধাৰণতে মানুহজনে দাঁত কৰছে, নাক খুজায়, আপোনাৰ অতিপাত নাকটো খুজাব, শৌচৰ দ্বাৰা পিৰাব, শৌচ কঠিন হয়, টোপনি কম হয়, টোপনিত আপোনাৰ প্ৰস্ৰাৱ হ'ব, মিঠা বস্তু খাবলৈ ইচ্ছা হ'ব, আঙুলি গাঁঠি বিষ হ'ব, যিকোনো গাঁঠি আপোনাৰ বিষাব, চিবাৰ পানী ওলাই থাকিব, ৰক্তহীনতা হ'ব পাৰে। এই ৰোগৰ কাৰণ হৈছে আপোনালোকে এই ৰোগ যদি হয় অত্যাধিক মিঠা বস্তু, পকা ফল মূল, মছলা, অপৰিষ্কাৰ হাতেৰে কোনো বস্তু খাদ্য হ'লে আপোনাক কৃমি হ'ব পাৰে। শিশু অৱস্থাত সাধাৰণতে এই ৰোগ হয়, যদিও যিকোনো বয়সতে এই ৰোগ হ'ব পাৰে। গতিকে আপোনালোকে সদায় সাৱধান হৈ থকা উচিত। এই ৰোগ যিকোনো বয়সত হয়, যদিও শিশু অৱস্থাত কিছু বেছি হয়। ইয়াৰ বাবে আপোনালোকে বনদৰৱ হিচাপে কি ব্যৱহাৰ কৰিব, বন্ধুসকল আপোনাৰ ওচৰতে পোৱা কি সামগ্ৰী ব্যৱহাৰ কৰি আপোনালোকে ইয়াক নিৰাময় কৰিব, বা কি আপোনালোকে সততে খাই থাকিলে এই ৰোগৰ পৰা আপুনি নিৰাময় পাব বা অৰ্থাৎ এই ৰোগ আপোনাৰ নহ'ব, সেই বিষয়ে এতিয়া জনাবলৈ ওলাইছোঁ। বনদৰৱ হিচাপে আপুনি কি খাব বন্ধুসকল, নেমু গুটি পাঁচটামান খুন্দি পানীৰ সৈতে যদি আপুনি খালী পেটত খায় তেনেহ'লে কৃমি সহজতে মৰে। আপুনি নেমু গুটি পাঁচটামান যদি খুন্দি পানীৰ সৈতে খায় তেনেহ'লে আপোনাৰ কৃমি সহজতে মৃত্যুমুখত পৰে, অৰ্থাৎ আপুনি এই ৰোগৰ পৰা বাচি থাকিব পাৰিব। তদুপৰি আপুনি আৰু এটা কাম কৰিব পাৰে, জালুক এটা, বিলাহী এটা আৰু সামান্য পৰিমাণে নিমখ পিহি একেলগে দিনে দুবাৰকৈ খালে অতি সহজতে কৃমি নাশ হয়। দিনত দুবাৰকৈ যদি আপুনি এসপ্তাহ বা এমাহ কণ্টিনিউ খায় বা আপুনি যদি মাজে মাজে খাই থাকে এনে ৰোগৰ পৰা বাচিব পাৰিব। জালুক এটা, বিলাহী এটা আৰু সামান্য পৰিমাণে নিমখ একেলগে পিহি আপুনি একেলগ কৰি দিনে দুবাৰকৈ আপুনি মাজে মাজে খাই থাকিব লাগে, বা যদি আপোনাৰ কৃমি হোৱা যেন অনুভৱ হৈছে তেনেহ'লে আপুনি কণ্টিনিউ এসপ্তাহৰ পৰা এমাহ খাই দিব, আপুনি নিশ্চয় ইয়াৰ পৰা উপকৃত লাভ কৰিব পাৰিব। তদুপৰি আপোনালোকে এক গ্ৰাম গুড় লৈ, গুড় আৰু এতে কৈছোঁ, এক গ্ৰাম গুড় লৈ তাত আধা গ্ৰাম কেঁচা হালধিৰ ৰস মিহলি কৰি যদি খুৱায় তেনেহ'লে কৃমি নাশ হয়। আপুনি এক গ্ৰাম গুড় লৈ তাত আধা গ্ৰাম কেঁচা হালধি ৰস মিহলি কৰি যদি খায় তেনেহ'লে কৃমি অতি কম সময়ৰ ভিতৰত আপুনি এই ৰোগৰ পৰা বাচি থাকিব পাৰিব। লগতে যদি আপুনি যিকোনো ধৰণৰ যিকোনো বেমাৰৰ ঔষধ খায় আৰু ঔষধ খোৱাৰ আগতে আপুনি এটুকুৰা যদি গুড় খায় তেনেহ'লে সেই ঔষধৰ পৰা আপোনাৰ বা অন্য যিকোনো হেৰিৰ পৰা আপোনাক কৃমি হোৱা দেখা নাযায়, অৰ্থাৎ আপুনি কৃমিৰ পৰা বাচি থাকিব পাৰিব। ইয়াৰ উপৰিও আপোনাৰ আৰু এটি অন্যতি বনৌষধ হিচাপে জনাবলৈ ওলাইছোঁ, আপুনি দিনে 4 চামুচকৈ আমলখিৰ ৰস 4-5 দিন যদি একেৰাহে কণ্টিনিউ খায় তেনেহ'লে আপোনাৰ কৃমি নাইকিয়া হ'ব। আপোনাৰ কৃমি নাইকিয়া হ'বৰ বাবে দিনে 4 চামুচকৈ আমলখিৰ ৰস 4-5 দিন যদি আপুনি কণ্টিনিউ খায় তেনেহ'লে এই ৰোগৰ পৰা আপুনি উপশম লাভ কৰিব পাৰিব। বন্ধুসকল আপোনালোকে কি কি খাব, যদি আপোনাৰ পিলু হৈছে তেনেহ'লে তিতা খাদ্য খাব, বৰ মানিমুনি খাব, খেজুৰি কুঁহিপাত খাব, পোৰা কল খাব, কলডিল খাব, চজিনা ফুল খাব, তুলসী পাত খাব, শেৱালি ফুল পাতৰ ৰস খাব, কালমেঘ বা মহানিমু এটা তেনেকুৱা আপুনি খাব পাৰে। আৰু আপোনাৰ যদি এনে ৰোগ হৈছে তেনেহ'লে মিঠা খাদ্য, ঘিউ, মাখন আদিবোৰ নাখাব, এইবোৰে আপোনাৰ এই ৰোগ বৃদ্ধি কৰে। বন্ধুসকল ভিডিঅ'টি চাই যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেনেহ'লে চাই থাকিব এছ কে নেটৱৰ্ক আসাম। ধন্যবাদ।